আদি এতে মন্দির যাব ওলাইছে হয় নহয় হয় উম নমং কিবা এনে কি নমু নমু কেনেকা করে দেখাছন হাতৰ পৰা এইফালে ঘুরি পিনি দেখা নমু নমু এইফালে অঞ্চু কৰি আছে নমু নমু এইফালে আমাৰ আদি অঞ্চু বুয়ারি চাও বুয়ারি ইফালে ৰঙা কাপোৰ ইমান ধুনীয়া লাগিছে বুয়ারি পূজাত ৰঙাই পিন্ধিব লাগে ৰাতিপুৱা ৰাতিপুৱা মন্দিৰলৈ ওলাইছে বাৰু এতিয়া সেৱা কৰিবলৈ হয় নহয় আৰু বৰষুণটো এইফালে বৰষুণটো এৰা নাই ৰাতিপুৱাৰ পৰা আমাৰ আমাৰ আদিকে ভাল লাগিছে হয় নহয় আদি চাওঁ আদি হাই কৰাচোন আদি হাই কৰাচোন হাই কৰি দে হাই কৰি দিয়া হাই মন্দিৰ গৈছো কৈ দে নমু নমু কৰিব যাম কৈ দে নমু নমু কৰিব যাম কোৱা বহুত ঠাণ্ডা পৰিছে আমাৰ আদি অঞ্চুৰো এইফালে আমাৰ বোৱাৰী হেতি উঠিছে আৰু বাবুল বাবাৰ গাড়ীত এইফালে উঞ্জিয়াৰ কৈছে বাবুল হাই কৰা এইফালে নতুন গাড়ী দেই এসপ্তাহ হোৱা নাই একেবাৰে নতুন গাড়ী আমাৰ আদি অঞ্চুৰ আজি নতুন গাড়ীত উঠিছে এইফালে গৈছে আৰু ভালকৈ যাব দেই মন্দিৰলৈ বুলি ওলাইছে আমাৰ ঘৰৰ ওচৰৰে হয় নতুন গাড়ী কিনিছে এইফালে আকৌ নতুন গাড়ী উঠি মন্দিৰ ভালকৈ সেৱা কৰি আহিবা গৈ থাকা আৰু বাই বাই টাটা ভালকৈ দে আমাৰ কাৰণে সেৱা কৰিবা আমিও যেন যাতে ভালে থাকোঁ সকলোৱে আজি ধুনীয়াকৈ শাড়ী পিন্ধি ওলাইছোঁ এই বুলি এখন নতুন শাড়ী নহয় পুৰণা শাড়ীয়ে হয় এনেই গডৰেজৰ ভিতৰত সোমাই থাকে আৰু সেয়ে ভাবিলোঁ আজি পূজাৰ নামতে শাড়ীখনো অলপ হাৱা বতাহ পাওঁ বুলি আৰু নমস্কাৰ জীৱনী কৃষ্ণৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি ভিডিঅ'টো ঘৰৰ পৰাই আৰম্ভ কৰিছোঁ এতিয়া মানে দোকানলৈ বুলিয়ে ওলাইছোঁ কিন্তু আজি বহুত মানে একদম সাজি কাচি ওলাইছোঁ আৰু মানে বহুত দিন হৈ গ'ল শাড়ী পিন্ধা নাই মেখেলা চাদৰো পিন্ধা নাই গাটো কিবা কিবা নিচিনাই লাগি গৈছে আজি আৰু যিহে জিলিক জ্বলা শাড়ী নপাহি পূজাত মিলি গৈছে ন নতুন শাড়ী বুলিয়ে মানুহে ভাবিব পূজাৰ শাড়ী নিচিনাই লাগিছে আৰু মিলি গৈছে এতিয়া আৰু বজাৰলৈ ওলাইছোঁ থকাৰ কাৰণে লাইটটো জ্বলাৰ কাৰণে পোহৰ হেৰি আহিছে নহ'লে আমাৰ ঘৰবোৰত ভিডিঅ' কৰিলে আন্ধাৰ আন্ধাৰে আহে আপোনাৰ এইটো সঁচাকৈ লাইটৰ বাহাদুৰী কেমেৰা ভাল হোৱা ভাল দেখা নেদেখাটো দাদাৰ দোকানত আহিছিলোঁ চি চি কেমেৰাৰ অলপ ধাৰ বাকি আছিলে ধাৰ বাকি আদায় হৈছিলেহে আকৌ মানে মনিটৰটো বেয়া হৈ ধাৰ লাগি গ'ল ন হয় নহয় এইফালে এতিয়া ভাইটিং মানে আকৌ মোবাইলৰ কি বুলি কয় এইটো টেম্পাৰ গিলাছ এইবোৰো ক'বই নাজানো টেম্পাৰ গিলাছ নে কি সিদিনাখন লগাইছিলোৱে দুমাহমান হোৱাই নাই আদি অঞ্চুৱে আকৌ ভাঙি দিলে এতিয়া আকৌ লগাবৰ কাৰণে এইটো বিচাৰি আছে ভাইটিয়ে ইয়াত সেইখিনি আৰু কামৰ ওপৰতে কাম ওলাই থাকে আৰু ইয়াত ইমান ধুনীয়া ধুনীয়া ৱাশ্বিং মেচিনো আছে ন এইবোৰ কিমানকৈ কোৱা কিমান ফৰ্টি টুৱেণ্টি ল'ব লাগিব দেই একটা লাহে লাহে কৰি সঁচাকৈ ইমান ফ্ৰিজবোৰো ভাল লাগিছে লগাই দিয়াচোন অলপ বিচাৰি পোৱা নাই পাইছা দিয়াচোন মোবাইলটো দি লওঁ পিছত কৰি লওঁ আৰু কৰিমগৈ আৰু এতিয়া টেম্পাৰ গিলাচটো লগাই লওঁ এইফালে টকা দিবলৈ আহিছিলোঁ অলপমান দিবলৈ থাকিলে 1500 আছিলে দি লওঁগৈ আৰু হেৰি কিমান লয় হেৰিটো কি বুলি কয় দাদা হেৰি আইফোনৰ চাৰ্জাৰটো 1900 টকা চাৰ্জাৰটো একেলগে নেপায় মানে এডাপ্টাৰটো পায় নাম কি তোমাৰ এতিয়া লগ পাই ভাল লাগিলে বুলি ক'লে
আপুনি মা এফালে খুড়িয়ে ভাল লাগিলে লফাই হব ভাল এতিয়া ফটো তুলি লম